অহাকালি শুক্ৰবাৰ দুহেজাৰ একৈছ বৰ্ষৰ ছাব্বিছ মাৰ্চ তাৰিখ আৰু অহাকালিৰ দিনটোতে কিন্তু সমগ্ৰ ভাৰতবৰ্ষ বন্ধ থাকিব তো এই বন্দৰ পৰা জনসাধাৰণৰ ওপৰত কেনেকুৱা প্ৰভাৱ পৰিব বা চৰকাৰী বেচৰকাৰী যিসমূহ কাৰ্যালয় আছে সেইসমূহ বন্ধ থাকিবনে নাই এই বিষয়ে জনাম ইয়াৰ লগতে এই বন্ধ কিয় দিয়া হৈছে বা কোনসকল সংগঠনৰ পৰা বা কোনটো সংগঠনৰ পৰা এই বন্দৰ আহ্বান জনাইছে তো প্ৰথমতে মই আপোনালোকক জনাব বিচাৰোঁ যে এই বন্দৰ আহ্বান কৰিছে সংযুক্ত কিষাণ মৰ্চা সংগঠনটোৰ লগতে অন্যান্য যিসমূহ কৃষক সংগঠন আছে এইসমূহৰ পৰা কিন্তু এই বন্দৰ আহ্বান জনাইছে আৰু এই বন্দৰটো ৰাতিপুৱা ছয় বজাৰ পৰা সন্ধিয়া ছয় বজালৈ বাৰঘণ্ডিয়া বন্ধৰ আহ্বান জনাইছে আৰু এই বন্দৰটো সমগ্ৰ ভাৰতবৰ্ষতে কিন্তু প্ৰভাৱ পেলাব সাধাৰণ যিসমূহ মানুহ আছে এই মানুহৰ লগতে চৰকাৰী বেচৰকাৰী যিসমূহ কাৰ্যালয় আছে এইসমূহ কিন্তু বন্ধ কৰাৰ বাবে আহ্বান জনাইছে সংগঠনটোৱে ইয়াৰ লগতে আপোনালোকে জানে যে আচলতে বন্দৰটোৰ মেইন উদ্দেশ্যটো কি বন্দৰটোৰ মেইন উদ্দেশ্য হ'ল যে আপোনালোকে হয়তো সকলোৱে জানে যে কেন্দ্ৰীয় চৰকাৰৰ পৰা কিন্তু এটা কৃষি বিল পাছ কৰিছে আৰু যিটো বিলৰ বিৰোধিতা সমগ্ৰ ভাৰতৰ কৃষকে কৰি আছে বিশেষকৈ যিসমূহ নেকি পাঞ্জাৱৰ বা বিহাৰৰ কৃষক আছে সেইসকলে কিন্তু মানে প্ৰথম ভাগ লৈছে বা সেইসকলে কিন্তু বিশেষভাৱে এতিয়াও প্ৰতিবাদ কৰি আছে আৰু আজিৰ পৰা চাৰি মাহ হৈ গ'ল চাৰি মাহ আগৰ পৰা কিন্তু প্ৰতিবাদ আৰম্ভ কৰিছে আৰু এতিয়ালৈকে কিন্তু প্ৰতিবাদ তেওঁলোকে কাৰ্যকৰী কৰি ৰাখিছে এতিয়াও মানে তেওঁলোকে প্ৰতিবাদ কৰিয়ে আছে আজিৰ পৰা চাৰি মাহ আগৰ পৰা কিন্তু এই প্ৰতিবাদ আৰম্ভ কৰিছিল কৃষকসকলে এই কৃষকসকলে যিটো প্ৰতিবাদ কৰি আছে আচলতে কিন্তু কৃষকসকলে ইয়াৰ ছাপৰ্ট কৰিব লাগে তো এইটো হ'ল নিজৰ নিজৰ পাৰ্চনেল কথা ছাপোৰ্ট কৰিব নে নকৰিব এইটো হ'ল নিজৰ নিজৰ পাৰ্চনেল কথা সেই বিষয়ে মই নকওঁ তো মূল কথাটো হ'ল যে অহাকালি বন্ধ থাকিব আৰু যিসমূহ নেকি সাধাৰণ ৰাইজ আছে বা গাড়ী চলাচল বা বাইক চলাচল সকলো বন্ধ থাকিব ইয়াৰ লগতে দোকান পোহৰ আৰু আপোনাৰ যিসমূহ নেকি চৰকাৰী বা বেচৰকাৰী কাৰ্যালয় আছে সেইসমূহ বন্ধ ৰাখিবলৈ আহ্বান জনাইছে ইয়াৰ লগতে সকলো ধৰণৰ জনসাধাৰণক কিন্তু আহ্বান জনাইছে যাতে সকলোৱে বন্ধৰ আহ্বান কৰে আৰু কৃষকসকলক ইয়াৰ জৰিয়তে সন্মান জনায় তো আজিৰ পৰা চাৰিমাহ আগৰ পৰাই কিন্তু ইয়াৰ বিৰোধিতা কৰি আছে এইটো হ'ল মূল লক্ষ্য যে যাতে যিটো বিল আনিছে কৃষি আইন আনিছে এই কৃষি আইনটো যাতে কেন্দ্ৰীয় চৰকাৰে উটাই লয় তাৰবাবে কিন্তু ইয়াৰ বিৰোধিতা কৰি আছে তো কৃষকসকলে যিটো বিৰোধিতা কৰি আছে নিশ্চয় কৃষকসকলৰ ভালৰ কাৰণেই কৰি আছে গতিকে এইটো আছিল আপডেট যে ভাৰত কিয় বন্ধ থাকিব আৰু বহুতেই ভাবি আছে লকডাউন হ'ব কিন্তু অহাকালি কোনো ধৰণৰ লকডাউন নহয় এইটো সম্পূৰ্ণকৈ ভুল যদি আপোনালোকে ভাবি আছে যে লকডাউন এইটো লকডাউন নহয় এইটো এটা বন্ধ হয় কৃষক সংগঠনৰ পৰা দিয়া বন্ধ ত' আশা কৰোঁ আপোনালোকে নিশ্চয় আপডেটটো জানিব পাৰিলে মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জাষ্ট জনাব বিচাৰিছোঁ যাতে আপোনালোকে আপডেটটো জানিব পাৰে ত' আশা কৰোঁ আপোনালোকে নিশ্চয় আপডেটটো জানিব পাৰে ভাল পালে যদি আপডেটটো জানিব পাৰি ভাল পালে তেনেহ'লে নিশ্চয় ভিডিঅ'টো এটা লাইক কৰিব আৰু আগলৈ এনেকুৱা হেল্পফুল ভিডিঅ'সমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু যদি আপুনি এই ভিডিঅ'টো ফেচবুকত চাই আছে তেনেহ'লে নিশ্চয় ফেচবুক পেজটো লাইক কৰি থ'ব আগলৈ যাতে আপোনালোকে এনেকুৱা আপডেটসমূহ পাই থাকে